ছবিখন চাবলৈ আশাবাদী হৈ আছো কিন্তু ইয়াত নলবাৰী জিলাত হল এটা নাই তবে আমিও চাম চাই আপোনাৰ ৰাজ্যে ৰাজ্যেও চাম যদি মানে ছবিখন চোৱাৰ ব্যৱস্থা কৰি দিয়ে তোমালোক নথৈ আনন্দিত হবা নহয় জানো আনন্দিত হব চাবলৈ দিলে সবে একেলগে ৰঘুপতি বুলি চিঞৰি দিয়া ৰঘুপতি ৰঘুপতি মই জুই আৰু জুইত যিমানেই বতাহ লাগে সিমানেই ডাঙৰ গৈ জুই ৰঘুপতি এনেকুৱা আলোড়ন সৃষ্টি কৰি আহিছে আমাৰ অসমীয়া চিনেমা জগতত গতিকে পূৰ্বৰ যিসকল চিনেমা যি চিনেমা আছে সকলো চিনেমাৰ ব্ৰেক আমাৰ শ্ৰী ৰঘুপতি এইবাৰ ভংগ কৰিব বুলি আমি আশাবাদী সেয়ে আমি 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 চৰকাৰক দাবী জনাইছোঁ যে আমাৰ নলবাৰী এটি চিনেমা হল অসমীয়া যাতে চিনেমা হল আমি ব্যৱস্থা কৰি যাতে আমাৰ অসমবাসী বা আমাৰ নলবাৰীবাসী যি সুযোগ্য সন্তান ৰবি শৰ্মাৰ এই শ্ৰী ৰঘুপতিখন উপভোগ কৰিব পাৰে শ্ৰী ৰঘুপতি ছাত্ৰ-ছাত্ৰীসকলক আমাৰ হাইস্কুলৰ দৰমহলৈ আহিবলৈ জনাইছো প্ৰথম কথা আমাৰ জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা এগৰাকী শিপাক পাহৰি নোযোৱা ব্যক্তি এইকাৰণে কৈছোঁ যে তেখেতে এতিয়া গুৱাহাটীত নিগাজিকৈ থাকিও এই নলবাৰী জিলাৰ ককা গাঁওখনক পাহৰি যোৱা নাই তেখেতৰ পিতৃৰ ঠিকনা পাহৰি যোৱা নাই আমি দেখোঁ বিভিন্ন অনুষ্ঠানৰ সাক্ষাৎকাৰত যে তেখেতে গৌৰৱেৰে কয় যে মই নলবাৰী জিলাৰ ককায়ত ঘৰ গতিকে সেই কথাটোত আমি ককাবাসীও মানে গৌৰৱ অনুভৱ কৰোঁ আৰু আমাৰ যিহেতু গাঁৱৰ ল'ৰা ৰবি শৰ্মাই আজি এখন চিনেমা উলিয়াইছে এখন বিগ বাজেটৰ ইতিমধ্যে আমি গম পাইছোঁ যে ছবিখনে জনপ্ৰিয়তা লাভ কৰিছে অসমত চাৰিওফালে জনপ্ৰিয়তা লাভ কৰিছে আমি ফেচবুক বা ছ'চিয়েল মিডিয়াত দেখিছোঁ সকলোৱে কমেণ্ট কৰিছে যে অতি সুন্দৰ এক নম্বৰ চিনেমা হয় বুলি ইতিমধ্যে আমি গম পাইছোঁ ছ'চিয়েল মিডিয়া যোগে গতিকে আমি আমাৰ গাঁওবাসীৰ এটা কৰ্তব্য আছে যিহেতু আমাৰ গাঁৱৰ ল'ৰা আমি সেইকাৰণে আজি আলোচনা কৰি আমি তেখেতৰ ঠিক প্ৰচাৰ নহয় ইতিমধ্যে প্ৰচাৰ হৈছে ৰঘুপতিৰ আমি নিজৰ গাঁৱৰ সন্তান হিচাপত আমি তেখেতক উৎসাহ যোগোৱাৰ কাৰণে আজি আচলতে আমি এটি এই এনেকুৱাকৈ এটা প্ৰচাৰ অভিযান আমি আৰম্ভ কৰিছোঁ আৰু এই অভিযানত আমাৰ গাঁওবাসীৰ বিশেষকৈ যুৱচামে যথেষ্ট সহযোগিতা কৰিছে আমাৰ ছাত্ৰ ছাত্ৰীসকল আছে আৰু আমি ইতিমধ্যে জনামতে কাৰিকৰী দিশ হওক অভিনয় হওক বা মিউজিক হওক গোটেই দিশ সফলতাৰে ইতিমধ্যে তেখেতসকলে কাম কৰিছে আৰু আমাৰ সেইকাৰণে ভাল লাগিছে যে এখন নাম্বাৰ ওৱান চিনেমা বুলি ইতিমধ্যে প্ৰচাৰ হৈছে আৰু ৰবি শৰ্মা ডাঙৰীয়া অকল এজন বলিষ্ঠ অভিনেতা নহয় এটা বলিষ্ঠ কণ্ঠ অসমৰ এইকাৰণে কৈছোঁ যে তেখেতে স্পষ্টভাৱে নিৰ্ভয়ে আৰু সংকোচ নোহোৱাকৈ তেখেতে জাতিৰ হকে মাত মাতি আহিছে অসমীয়া জাতিৰ হকে মাত মাতি অসমৰ ৰাইজৰ কাৰণে কাম কৰে সেইকাৰণে অসমৰ ৰাইজৰ অতি প্ৰিয় অভিনেতা ৰবি শৰ্মা আৰু তেখেতসকলে আমি গৌৰৱ অনুভৱ কৰোঁ সেইকাৰণে আৰু সেই অভিনেতাজনৰ যিখন চিনেমা এই চিনেমাখনত ৰাইজে পূৰ্ণ সহযোগ আগবঢ়াইছে এই সহযোগত আমি গাঁওবাসী উৎসাহিত হৈছোঁ হয় আমি এইটো এটা মই ক'ম বুলি ভাবিছিলোঁ অতি দুখৰ কথা যে আমাৰ নলবাৰী জিলাত এটা চিনেমা হল নাই আৰু নলবাৰীৰ সন্তান হৈ নলবাৰীৰ মানুহে চোৱাৰ কাৰণে খুব উদগ্ৰীৱ হৈ আছে কিন্তু চিনেমা হলৰ অভাৱত মানুহে চাব পৰা নাই গতিকে আমি এটা আলোচনা কৰিছোঁ বা ৰবি শৰ্মা ডাঙৰীয়াৰ লগতো আমি খুব কম দিনৰ ভিতৰত আলোচনা কৰি আমি এটা ভ্ৰাম্যমান টাইপৰ তেনেকুৱা এটা চিনেমা হলত চিনেমাখন দেখুৱাৰ এটা ব্যৱস্থা আমি কৰাৰ বাবে আমি চিন্তা চৰ্চা কৰিছোঁ গতিকে খুব কম দিনৰ ভিতৰত যদি তেখেতসকলৰ পৰা অনুমতি পাওঁ আমি তেতিয়াহ'লে আমাৰ এই অঞ্চলৰ মানুহে চাব পৰা এটা আমি সুবিধা কৰিম ব্যৱস্থা এটা কৰিম আমি এইটো ঠিক আছে